এয়া কলকাতা আপোনাৰ এমএলএ হোষ্টেল কলকাতাৰ। এয়া আমি ৰাস্তা কিনাৰে কিনাৰে ঘূৰি আছোঁ, এমএলএ হোষ্টেল। আমাৰ গুৱাহাটী অসমৰ এমএলএ হোষ্টেলৰ দৰে নহয়, জেনেৰেল মানুহ অহা যোৱা কৰি থাকে ইয়াতে, মানুহে যায়। ৰাইটত ইমান পুলিচৰো ভিৰ নাই, কিন্তু আমাৰ গুৱাহাটী বা এমএলএ হোষ্টেল আৰু ইয়াৰে এমএলএ হোষ্টেলৰ মাজত বহুতখিনি পাৰ্থক্য। এইটো আছে 2 নম্বৰ কিট ষ্ট্ৰীট কলকাতা, কলকাতা। আমাৰ অসমৰ কিমান উন্নতি হৈছে আপোনালোকে দেখিছে। এতিয়া দেখিছে আমাৰ এইখন ডিডি ৰাজ্যৰ এমএলএ হোষ্টেল, ইয়াতে বিধানসভাৰ সদস্যসকল থাকে, আৰু আমাৰ এমএলএ হোষ্টেলবিলাক দেখিছে মানে গাড়ী যাই আছে বিন্দাছ। পুলিচৰ ইমান হেৰি নাই, গেটত পেপাৰ লৈ ঘূৰি আছে, গ'ল মই গেট খোলাই আছোঁ।